বন্ধুসকল মোৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ কাৰ কাৰ বাৰু ঘৰত সৰু ল'ৰা ছোৱালী আছে? আৰু সৰু ল'ৰা ছোৱালী থাকিলে যেতিয়া খোজকাঢ়িব পৰা আৰু মানে চুচৰিব পৰা হয় আৰু তেতিয়া মানে ইমানেই উৎপাত কৰে, ঘৰ দুৱাৰ অৱস্থা নাথাকে। আৰু মানে মোৰ ৰুমটোৱে চাওক কি অৱস্থা কৰি থৈছে মোৰ ছোৱালীজনীয়ে। এয়া চাওক, বাৰে বাৰে দিনটোৰ কাপোৰবিলাক জাপো ইয়াতে, আৰু গোটেইখিনি কাপোৰ এই অৱস্থা কৰি মেলি থৈ দিয়ে, গোটেই ঘৰ দুৱাৰ মানে কাপোৰ থৈ দিয়ে। এইফালে এইখিনি আৰু এইফালে এয়া চাওক, মোৰ চুৰ একদম গৰম কৰি দিয়ে মানে। এইফালে চাওক এইবোৰ কি কৰি থৈছে, দিনটোত কিমান এইবোৰ চপা মেলা এইবোৰকে কৰি থাকিব লগা হয়। আৰু বহুতেই সুধি আছিলে, সিদিনা যে গৈছিলোঁ দেখিছিলে তেজপুৰ বিয়ালৈ যে গৈছিলোঁ আৰু তালৈ যে পিন্ধিছিলোঁ, তাত ৰিচেপশ্যনতে পিন্ধিছিলোঁ শাড়ীখন। আৰু বহুতেই হোৱাটছএপতো সুধিছিলে শাড়ীখন ক'ৰ পৰা কেনেকৈ পিন্ধিছিলোঁ আৰু মানে ক'ৰ পৰা লৈছিলোঁ বিশেষকৈ সকলোৱে সুধিছিলে। চ' মই দেখাই দিওঁ শাড়ীখন ভালকৈ আপোনালোকক, ক'ৰ পৰা পিন্ধিছিলোঁ আপোনালোকক দেখাই দিওঁ। এইখন হৈছে এখন ভেলভেটৰ শাড়ী, পৰা লৈছিলোঁ। আপোনালোকক যদি লাগে মই মিছ'ৰ লিংকটো দি দিম, তাত গৈ আপোনালোকে ল'ব পাৰিব আৰু মিছ'ৰটো ডাউনলোড কৰি ল'ব। তাৰপিছত ইয়াৰ যিটো ব্লাউজ আছিলে, ব্লাউজটো যিহেতু মোৰ আগদিনা শাড়ীখন আহি পাইছিলে আৰু মই শাড়ীখন চিলাবলৈ সময় পোৱা নাছিলোঁ টেইলাৰ ওচৰত দিবলৈ। চ' মই কি কৰিলোঁ, এতিয়া ব্লাউজটো নিমিলাকৈও পিন্ধিব নোৱাৰি। চ' মোৰ আগৰ এনেকুৱা গ'ল্ডেন কালাৰ এটা ব্লাউজ আছিলে আৰু সেই তাৰ হাতটো কাটি শাড়ীখনৰ লগত যিহেতু গ'ল্ডেন পটি আছে ইয়াৰ লগত মিলিব বুলি, চ' এনেকৈ ব্লাউজ পিচটো কাটি পেলাই দুটা হাত নিজে চিলাই লৈছিলোঁ। চিলাই পেলাই কি কৰিছিলোঁ, ইয়াত এনেকৈ জইন লগাই দিছিলোঁ, জইন লগাই এনেকৈ পিন্ধি গৈছিলোঁ। কিন্তু আকৌ আহি পেলাই খুলি দিলোঁ যিহেতু আকৌ দৰ্জীৰ ওচৰত চিলাব লাগিব টেইলাৰ ওচৰত, আৰু এইখিনি বাকীখিনি আছে কাপোৰ, এইখিনিৰে ব্লাউজ পিচটো ধুনীয়াকৈ হৈ যাব আৰু এইটো হাত হ'ব, ভালকৈ চিলাম বাৰু। এনেকেই আপোনালোকক ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি কিনিব পাৰিব বা চাব পাৰিব আৰু অন্যান্য ধৰণৰ মেছেজটোৰ জৰিয়তে। এইখিনি আৰু কাপোৰ দুযোৰ আপোনালোকক দেখাবলৈ আছে, ব্লাউজটো তেনেকুৱাই আছিলে, এনেকুৱা কালাৰৰ পটি আছে ছাইডত। তাৰপিছত আৰু মাহঁতে দিছিলে এযোৰ কাপোৰ বিহুত, এযোৰ কালাৰ মই চইচ কৰি আনিছিলোঁ বাৰু, মোৰ খুবেই ভাল লাগিছিলে। এযোৰ চাওকচোন পাতল কালাৰটো আৰু চিলভাৰ ৱৰ্ক কৰা আছে ইয়াতে। এইখন হৈছে চাদৰখন, এইখন চাদৰখন আৰু ভিতৰটো গোটেইফালে এনেকৈ ৱৰ্ক কৰা আছে। এয়া এইখিনি মাজটোত আছে, এয়া দেখিছেনে, এয়া ভালকৈ দেখাই দিছোঁ, এয়া চাওক। আৰু এইখন হৈছে চাদৰ আৰু এইখন হৈছে মেখেলা, এইখন মেখেলা এনেকৈ তলৰলৈকে আছে। তাৰপিছত ইয়াৰ ব্লাউজ পিচটো কাপোৰ সৰহকৈ আহিছে, দীঘলাতৰ ব্লাউজো চিলাব পৰা যাব, ইয়াত দেখিছেনে, এইবোৰ পটি লগাব পৰা যাব, পটিও সৰহকৈ দিছে আৰু এনেকৈ আহল বহলকৈ আহিছে ব্লাউজ পিচটো। চ' মই দীঘলাতৰ ব্লাউজ হিচাপেও পিন্ধিব পাৰিম এইটো বা চুটিও পিন্ধিব পাৰিম। আৰু এই কাপোৰযোৰৰ লগত চিলভাৰ কালাৰ ব্লাউজো কাপোৰযোৰৰ লগত ধুনীয়াকৈ মিলিব, চিলভাৰ কালাৰ ব্লাউজ যদি মই পিন্ধোঁ, কাৰণ আজিকালি ট্ৰেণ্ডত আহিছে চিলভাৰ কালাৰ ব্লাউজটো খুবেই চলিছে আৰু কাপোৰত এই চিলভাৰ ৱৰ্ক কৰা বহুতেই আছে, বহুত কাপোৰতে দেখা যায়, পাটৰ কাপোৰ হওক তেনেকুৱা মানে বহুত এই কি কয় কেঁচা পাট হওক বা আজিকালি যে ওলাইছে মিক্স পাট, মিক্স পাটতো বিশেষকৈ এইটো মানে এই চিলভাৰ কালাৰৰ ৱৰ্ক কৰা প্ৰায়ে দেখিবলৈ পোৱা যায় আৰু দেখি ভাল লাগে চিলভাৰ কালাৰটো এনেকৈ ৱৰ্ক কৰা থাকিলে, আৰু চিলভাৰ কালাৰ ব্লাউজটো খুব ভাল লাগে। চ' এনেকৈ পিন্ধিম ভাবিছোঁ, এতিয়া কি হয়, চিলাবলৈ দিয়া নাই, চিলাবলৈ বাকী আছে। তাৰপিছত আৰু এযোৰ কাপোৰ দেখাওঁ, এযোৰ মায়ে লৈছিলে বিহুত, এযোৰ চাওক একেবাৰে পাতল ৰং, মাহঁতৰ কাৰণে একদম ধুনীয়াকৈ সাজিব, এযোৰ কেনেকুৱা লাগিছে জনাব। এযোৰ
তোর বয়সের কারণে এজোর কাপড় একদম পারফেক্ট এখন চাদরখন। তারপর একটু এখানে ফর্তি, এখানে ফর্তি সর মিহিকে আছে, ভাল লাগিছে। আর গোটেকজোর কাপড়ের ভিতর এজোর কাপড় মূর বিরাট ভাল লাগিছে, কি এজোর কিনা একটা গর্জিয়াস লাগিছে, মানে ভাল লাগিছে কালারটো একদম, মানে ঠান্ডা ঠান্ডা নিচিন কালারটো। তারপর এইখান মেখেলাখন, এইখান চাও, এইখান মেখেলা ভালকে দেখাই দিছো, চাও এইখান মেখেলা বিরাট ধুনিয়া লাগিছে, চিলালে আর বেশি শো উঠিব কাপড়জোড়। আর এখন রিহা আছে, এখন দহি বটিবলে আছে, এখন লৈছিল, এখন চাও রিহা, হোয়াইট কালার রিহা, আর ফুলটো এনেকুৱাকে আছে, চাও এয়া দহি চাই লওঁ, যদি পারো মই নিজে দহি বটিম, নহলে টেইলার ওচৰলৈ লৈ যাম যদি ইমানকে ভালকে নোৱাৰো। আপনাদের দেখাম বাৰু দহি, মই যদি দহি বটো তেতিয়াহলে আপোনালোকক দেখাম কেনেকে মই দহি বটো, এটা সহজ স্টাইল এটা আছে, সেইটোকে যদি পাৰো মই কেনেকে দহি বটিম বুলি ভাবি আছো, এটা কি হয় সময় যদি মিলাব পাৰো তেতিয়াহলে কৰিব লাগিব আৰু, জানেই নহয় সৰু বাচ্চা থাকিলে সৰু বাচ্চাৰ লগত লাগি থাকিব লগা হয় আৰু মানে নিজৰ কামখিনি ভালকে কৰিবই পৰা নহয়, সেয়াই আৰু। আর এইখিনিতে আপনার সত্যি মনের কিছু কথা শেয়ার করিম বলে ওলাইছো, আজি সকলেতো গম পাইছেই আজি কিমান সংখ্যক ক্যান্ডিডেটে নিজের সপোন ফুড়াবলে গৈ আছে, এপইন্টমেন্ট লেটার আনবলে সকলে গুয়াহাটিলে গৈ আছে, আর গুয়াহাটি ইতিমধ্যে ললেই সাগে, এটাতো এটা দুটা বাজিবরে হল, আর সকলে যিসকলৰ মানে ভাগ্য ফুল খাইছে বুলিয়ে কব লাগিব, তেওঁলোকে নিজে কষ্টৰ ফলটো পাইছে আৰু কেইবাবে ভালো লাগিছে। আৰু মোৰ মনটো এইকাৰণেই বেয়া হৈ আছে যে ময়ো 2019 আৰু 2022 ইতিমধ্যে দুটাকৈ দুবাৰকৈ UPTET কমপ্লিট কৰাৰ পাছতো মানে ছিলেক্ট হ'ব নোৱাৰিলোঁ, যিখন মেৰিট লিষ্ট ওলাইছিলে, কারণ আমি 2010 গ্রেজুয়েশন কমপ্লিট করা, 2006 মেট্রিক হাই সেকেন্ডারি পাস করেছিল, আর তেতিয়ার নম্বরের তুলনাত আর এতিয়ার নম্বরের পার্থক্য বহুতখিনি আছে, আর সেইখিনি আমি মানে সেইখিনির কারণে আমি এতিয়া সিলেক্ট হব নোৱাৰিলোঁ। আর আমি 2014 বিএড করেছিল, আর তেতিয়ার বিএড করার এতিয়ার বিএড করার মাজত বহুত পার্থক্য আছিল, আমি এক বছরিয়া বিএড করেছিল, আর তেতিয়া ইমান দীঘলীয়া কোর্স এটা আমি এক বছর কমপ্লিট করে এক্সাম দি পাস করা, সেইটো মানে বহুত কষ্টই বলে কব লাগিব। এতিয়া যিখিনি সেমিস্টার সিস্টেমত দুটা বছর পাই পার্সেন্টেজ উঠাব পাৰে, আমি তেতিয়া মানে তেতিয়া সেকেন্ড ক্লাস পাইছিল, কিন্তু তেতিয়ার সেকেন্ড ক্লাস পাওয়াটো সেইটো মানে টান বুলিয়ে কব লাগিব। আর সো আজি বেয়া লাগিছে, মানে সকলোরে সপোন থাকে ন, নিজে পঢ়ি শুনি কিবা এটা করা, আর সেইভাবে চেষ্টাও করা হয়েছিল, আর UPTET কমপ্লিটও করেছিল, হায়ার সেকেন্ডারি আর হাইস্কুল দিয়া হয়েছিল, কিন্তু অকমান অকমান নম্বরের কারণে সেইকেইখন বেয়া হয়েছিল, আর সেয়াই আর চেষ্টা অব্যাহত আছে, তথাপিও মনটো বেয়া লাগে দিয়কচোন, লগৰজনে পাইছে বা একেলগৰ বা বহুতেই তেনেকে সৰু ডাঙৰ বহুতেই পাইছে, তেনেকে আৰু মনটো অকণমান অকণমান দুখ লাগিছে, ভাবিলোঁ আপোনালোকৰ সৈতে অকণমান শ্বেয়াৰ কৰোঁ, কিন্তু একো নাই বাৰু, আৰু ভৱিষ্যতো আৰু বহুত অপশ্যন খোলা থাকিব, আৰু ঘৰ সংসাৰ কৰি ছোৱালীক ডাঙৰ কৰা সেইখিনিওতো মানে সেইখিনিওতো ডাঙৰ কামেই দিয়কচোন, সেইখিনি কৰি থকা, সেইখিনি ব্যস্ত থকা, আৰু মানে সেয়াই আৰু ভাবিলোঁ আপোনালোকৰ সৈতে অকণমান শ্বেয়াৰ কৰোঁ, অকণমান মানে মনটো কিবা এটা লাগি আছে, আৰু মানুহৰ মুখত যেতিয়া শুনা হয় তুমি এইবাৰো নেপালা, মানে সেইটো অকণমান কিবা এটা লাগে দিয়কচোন, ইয়াত কিবা অকণমান লাগে, চ' ভাবিলোঁ আপোনালোকৰ সৈতে অকণমান শ্বেয়াৰ কৰোঁ, মনটো ভাল লাগিব, আৰু সেয়াই আৰু। তেন্তে আজির ভিডিওটো ইমানেই আছিল, আশা করো আপনাদের ভাল পাব, আর আগলৈ মোক এনেকৈ মৰম দি যাব, মোৰ ভিডিওসমূহ চাব, আৰু লগতে লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰি দিব।